যৌনৰ নিৰ্যাতনৰ পৰা ৰেহাই দি পদ এৰিব লগা হ'ল হাংগেৰীৰ ৰাষ্ট্ৰপতিয়ে। পদত্যাগৰ পাছত ভুল স্বীকাৰ কৰিলে কাটালিন নভাকে। হাংগেৰীৰ প্ৰথমগৰাকী মহিলা ৰাষ্ট্ৰপতি কাটালিন নভাক 2022 চনৰ 10 মাৰ্চত হাংগেৰীৰ ৰাষ্ট্ৰপতিৰ পদত অধিষ্ঠিত হৈছিল নভাক। কিন্তু কিছুদিনৰ পাছতে এটা বিতৰ্কিত সিদ্ধান্ত লৈছিল হাংগেৰীৰ ৰাষ্ট্ৰপতিয়ে। যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ উঠা এটা শিশুগৃহৰ প্ৰাক্তন উপসঞ্চালকক শাস্তিৰ পৰা ৰেহাই দিছিল হাংগেৰীৰ ৰাষ্ট্ৰপতি কাটালিন নভাকে। তাৰ পাছতে ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে প্ৰতিবাদৰ জোৱাৰ উঠিছিল হাংগেৰীত। দেশবাসীৰ ৰোষত পৰাৰ ভয়ত সংবিধান সংশোধন কৰি ৰাষ্ট্ৰপতিয়ে ৰেহাই দিয়া অভিযুক্তক পুনৰ কাঠগড়ালৈ ঠেলি দিবলৈ বাধ্য হ'ল প্ৰধানমন্ত্ৰী ভিক্টৰ অৰবান। অতি ঘনিষ্ঠ সম্পৰ্ক থকাৰ পাছতো প্ৰধানমন্ত্ৰীৰ সিদ্ধান্তৰ পাছত পদত্যাগ কৰিব লগা হ'ল ৰাষ্ট্ৰপতি কাটালিন নভাকে। মই ভুল কৰিলোঁ, মোক ৰাষ্ট্ৰপতি হিচাপে সম্বোধন কৰাৰ আজি শেষ দিন। হাংগেৰীৰ ৰাষ্ট্ৰীয় টেলিভিশ্যনত এইবুলি চমু ভাষণ সামৰিলে কাটালিন নভাকে। News Desk Report, News 18, Assam Northeast. শিশুক যৌনৰ নিৰ্যাতনৰ পৰা ৰেহাই দি পদ এৰিব লগা হ'ল হাংগেৰীৰ ৰাষ্ট্ৰপতিয়ে। পদত্যাগৰ পাছত ভুল স্বীকাৰ কৰিলে কাটালিন নভাকে। হাংগেৰীৰ প্ৰথমগৰাকী মহিলা ৰাষ্ট্ৰপতি কাটালিন নভাক 2022 চনৰ 10 মাৰ্চত হাংগেৰীৰ ৰাষ্ট্ৰপতিৰ পদত অধিষ্ঠিত হৈছিল নভাক। কিন্তু কিছুদিনৰ পাছতে এটা বিতৰ্কিত সিদ্ধান্ত লৈছিল হাংগেৰীৰ ৰাষ্ট্ৰপতিয়ে। যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ উঠা এটা শিশুগৃহৰ প্ৰাক্তন উপসঞ্চালকক শাস্তিৰ পৰা ৰেহাই দিছিল হাংগেৰীৰ ৰাষ্ট্ৰপতি কাটালিন নভাকে। তাৰ পাছতে ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে প্ৰতিবাদৰ জোৱাৰ উঠিছিল হাংগেৰীত। দেশবাসীৰ ৰোষত পৰাৰ ভয়ত সংবিধান সংশোধন কৰি ৰাষ্ট্ৰপতিয়ে ৰেহাই দিয়া অভিযুক্তক পুনৰ কাঠগড়ালৈ ঠেলি দিবলৈ বাধ্য হ'ল প্ৰধানমন্ত্ৰী ভিক্টৰ অৰবান। অতি ঘনিষ্ঠ সম্পৰ্ক থকাৰ পাছতো প্ৰধানমন্ত্ৰীৰ সিদ্ধান্তৰ পাছত পদত্যাগ কৰিব লগা হ'ল ৰাষ্ট্ৰপতি কাটালিন নভাকে। মই ভুল কৰিলোঁ, মোক ৰাষ্ট্ৰপতি হিচাপে সম্বোধন কৰাৰ আজি শেষ দিন। হাংগেৰীৰ ৰাষ্ট্ৰীয় টেলিভিশ্যনত এইবুলি চমু ভাষণ সামৰিলে কাটালিন নভাকে। News Desk Report, News 18, Assam Northeast.